বহুত দিনৰ পৰা আপোনালোকে মোৰ বহুত নিউজ শুনি আছে, বহুত অপপ্ৰচাৰ চলি আছে। যি নিউজ বাজিছে তাৰ 10% সঁচা নহয়, আৰু মই ইমান দিনে একো মাত মাতিব পৰা নাই, কাৰণ ইমান হেৰেচমেণ্ট, ইমান মেণ্টেল হেৰেচমেণ্ট, যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি, সেইখিনি মই পাৰ কৰিব লগা হৈছে। মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ। সেইটো কাৰণে 7 দিন মই যেনে যেনে কটালোঁ, কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে, বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত। ন্যায়ালয়ে মোক দুখী কৰা আগতে নিউজ মিডিয়াই মোক দুখী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে। মোক অলৰেডি মই দুখী বুলি কথা কৈছে, আৰু বহুত ধৰণৰ নিউজ, বিভিন্ন ধৰণৰ নিউজ, য'ত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে, কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল। আজি ফাইনেলি বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ। মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত। ইমান দিনে কৰিব পৰা নাছিলোঁ, মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান, মই পৰা নাছিলোঁ সহ্য কৰিবলৈ। ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে, যি মন যায় তাকে কৈ আছে, কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে। মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে, ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায়, কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দুখী। গোটেই মানুহৰ আগত মোৰ মান সন্মান, মোৰ মা দেউতা, মোৰ পৰিয়ালৰ গোটেইবোৰ উলংগ হৈছে, আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই। চবৰে এটা সীমা থাকে, সেইটো কাৰণে আজি মই চাৰেণ্ডাৰ কৰিম। আৰু মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব, আৰু মিডিয়াৰ নিউজ চাই নহয়। চ' আজি মই চাৰেণ্ডাৰ কৰিম, আৰু মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত। আৰু মোৰ বিশ্বাস যে যদি মোৰ সত্য হয়, মোৰ কোনো ধৰণৰ শাস্তি নহয়। আপোনালোকেতো শুনিলেই পলাতক সুমিৰ ভাষ্য, কিন্তু তেখেতলৈ মোৰো এটা প্ৰশ্ন থাকিল, তেখেতে যদি একো ভুল কৰা নাই, তেখেতে তেতিয়াহ'লে কিহৰ কাৰণে পলাতক হ'বলগীয়া হ'ল, হয়নে নহয় ৰাইজ কওকচোন। গতিকে বেয়া লাগে অসমৰে এগৰাকী যুৱতী হৈ পেলাই যেতিয়া এনেকুৱা ধৰণৰ মানে কাণ্ডৰ লগত জড়িত হয়, গতিকে সঁচাকৈ বহুত বেছি বেয়া লাগে। আৰু তেখেত যদি জড়িত নাই, তেখেতৰ ভায়েকটোতো সম্পূৰ্ণৰূপে জড়িত হৈ আছে, কাৰণ তেখেতেতো কোটি কোটি টকা তেখেতৰ বিয়াৰ নামত বিনিয়োগ কৰিছিল, আপোনালোকে নিশ্চয় গম পাইছে। গতিকে সেইকাৰণে তেখেতৰ বহুতখিনি ভিডিঅ'ই ভাইৰেল হৈ পৰিছে। গতিকে সঁচাকৈ বহুত বেছি বেয়া লাগিলে। তথাপিতো ৰাইজক আৰু আৰক্ষী বিষয়ে জ্বলা কলা খুৱাই পেলাই তেখেত যে এতিয়া যে তেখেতৰ যে মন্তব্য প্ৰকাশ কৰিছে, আৰু অতি সোনকালে তেখেতে মানে ধৰা দিয়ক, আৰু আইনী প্ৰচেষ্টাৰে তেখেত যদি দোষী সাব্যস্ত হয় তেতিয়াহ'লে মানে তেখেতক গ্ৰেপ্তাৰ কৰক আৰু জেল দিয়ক, আমি সেইটোৱে বিচাৰোঁ। কাৰণ এনেকুৱা বেছি ভুৱা কেলেংকাৰী বাঢ়ি গৈছে, ৰাইজৰ লুটিপুটি খাই, এতিয়া তেখেতে কান্দি বা দুখ কৰি লাভ নাই নহয় জানো। আগতেও তেখেতে মানে ভুল কৰাৰ পিছত তেখেতে এনেকৈ কান্দি পেলাই মানে বাৰ্তা দিছিলে, তেতিয়াও মানে তাৰপিছত ৰাইজে তেখেতক আঁকোৱালি লৈছিলে। গতিকে তেখেতৰ মানে আইনী প্ৰচেষ্টাৰে সকলোবিলাক আৰম্ভ কৰক। তেখেত যদি সম্পূৰ্ণৰূপে জগৰীয়া হয়, ভুল আছে, তেখেত অবভিয়াছলি জেল হ'বই লাগিব, হয়নে নহয় কওক। আৰু তেখেতৰ কথাক লৈ পেলাই ইমানখিনি বুবু বাবা কিহৰ কাৰণে হ'বলৈ পায়, তেখেতৰ যদি ভুল নাই, গতিকে দুখ কৰি লাভ নাই, অতি সোনকালে তেখেতে আত্মসমৰ্পণ কৰক, আমি সেইটোৱে কথা। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানে, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক।